নোকোৱাকৈ আঁতৰি গ'লা মোৰ বাধাৰ প্ৰচুৰ্য ভাঙি। মাত্ৰ এবাৰ কোৱাৰ প্ৰয়োজন বোধ নকৰিলা। মোক তোমাৰ পৰা কিয় বঞ্চিত কৰিলা? হয়তো মোতকৈ ভাল কোনোবা তোমাৰ বাবে ৰৈ আছে, সেয়ে চাগে নোকোৱাকৈ আঁতৰি গ'লা। তোমাকতো হৃদয়ৰ মাজত স্থান দিছিলোঁ। মই কৈছিলোঁ, যদি ভৱিষ্যতে কাৰোবাক মোতকৈ বহু বেছি ভাল লাগে, মোক প্ৰথম জনাবা, আৰু মই হাঁহি মুখেৰে তোমাক মোৰ হৃদয়ৰ পৰা বিদায় দিম। আৰু তুমিও কৈছিলা, কিন্তু মোৰ ভৱিষ্যত বৰ্তমান মাত্ৰ তুমি আছিলা। আৰু তুমি গোটেই হৃদয়খনে ভাঙি চুৰমাৰ কৰি থৈ গ'লা। তুমিতো নদীৰ পানীৰ দৰে, যাৰ কোনো স্থায়ী অস্তিত্ব নাথাকে, মাথো বৈ যায়। তুমিও গ'লা, মোক নোকোৱাকৈ আঁতৰি গ'লা মোৰ বাধাৰ প্ৰচুৰ্য ভাঙি।